কি খবর আপোনালোকৰ? আশা কৰো সকলো ভালে আছে। ৱেলকাম বেক টু মাই চেনেল মাইনাছ ব্লগ। আৰু মোৰ একদম অৱস্থা নাই, কাহি কাহি একদম। যোৱাকালি ৰাতিৰ পৰা কি হ'ল তৎক্ষণাত গম নাপালোঁ, একদম মানে কাহি গাহি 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 মোৰ এতিয়া মাতটো পূৰা বহি গৈছে। এইফালে গলৰ বিষ, সেইকাৰণে ৰাতিপুৱা উঠাৰ পৰাই মই এইটো মাৰি থৈ দিছোঁ বতাহ নালাগিবৰ কাৰণে। আৰু আজি ঘৰত মাও নাই, আইতা, মই আৰু মোৰ হাজবেণ্ডে আছোঁ ঘৰতে। আৰু তো লগৰ ছোৱালীৰ আজি বিয়াৰ জোৰণ, মোৰ কলেজীয়া ফ্ৰেণ্ড, লগতে আমাৰ ঘৰৰ ওচৰৰে, তাই সৰুৰ পৰাই লগ পাইছোঁ। তো উপায় নাই, মাত বেয়া হ'লেও গা বেয়া হ'লেও তাইৰ জোৰণত যাবই লাগিব, নহ'লে তাই বহুত বেয়া পাব মোক। আৰু মোৰ বিয়াটো তাই ৰাতিপুৱাৰ পৰাই আছিল, জোৰণতো আছিল, সেইকাৰণে মই যেনেকৈ নহওক তাইৰ জোৰণত আজি মই যাবই লাগিব। তো আজি ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰি দিছোঁ, চাই থাকক, গোটেইখিনি দেখুৱাই থাকিম। তাইৰ জোৰণৰ গোটেইখিনি মই দেখুৱাবলৈ চেষ্টা কৰি থাকিম, চাই থাকিব ভিডিঅ'টো। এইফালে চুলিখিনি ধুই দিছিলোঁ ৰাতিপুৱাই, এতিয়াও শুকোৱা নাই। আজি বতৰো সিমান ঠিক নহয়, অলপমানো ৰ'দ ওলোৱাই নাই এতিয়ালৈকে। তো এতিয়া চুলিখিনি মোৰ শুকোৱালৈকে ৰখিব লাগিব, তাৰপিছত চুলিখিনি শুকালে মই আৰু ৰেডি হওঁ আৰু জোৰণত যাবৰ কাৰণে। তো মই গাইজ ৰেডি হ'লোঁ, এতিয়া মই যাই আছোঁ আৰু আইতাই মোক থ'ব যাই আছে ৰাস্তালৈকে। মা নাই ঘৰত, শাহুমা গৈছে কালি জেঠিমাহঁতৰ ঘৰত। তো আইতাই মোক ৰাস্তালৈকে থ'ব যাই আছে আৰু মোৰ ঘৰৰ মাৰ লগত মই যাম, বেছি দূৰত নহয়, ওচৰতে, সেইকাৰণে। তো যাই পাই লগ পাই আছোঁ গাইজ, মাক লৈ ল'লোঁ। এতিয়া মা আৰু মই যাই আছোঁ খোজকাঢ়ি, বেছি দূৰ নহয়, অকণমান খোজকাঢ়িলে পাম আৰু। তো গৈ পাই দেখুৱাই আছোঁ আৰু মোৰ ইয়াত জোৰণৰ বাছ ৰখি আছে, জোৰণ আহি পাইছে, মই আহি পোৱাৰ আগতে দেৰি হৈ গ'ল মোৰ। আৰু এইখন গেট বিয়াৰ দেখুৱাই আছোঁ আপোনালোকক, কিন্তু এইটো গেটেৰে আমি নাযাওঁ, সিহঁতৰ চোতালত কৰিছে জোৰণখিনি। তো আমি কলপুলি তলেৰে যাম। এয়া আমাৰ অজানিতা মাইনা, কাহি কাহি ওলাই আহিছে পূৰা, দে হাই কৈ দি তুমি। এয়া আমাৰ মধুস্মিতা মাইনা, ফোনত কথা পাতি আছে। লৈ আহিলো ভিতৰত, এতিয়া এক জোৰণ পিন্ধোৱা হ'ল, মই আধৰুৱাকে দেখা পালো। এয়া আমাৰ কইনা। কইনা কেনেকুৱা ফিলিংছ? কপনিহে গয়া নাই বোলে আপিটোৰ, চাওঁ তোমাৰ একবাৰ লুকছটো দেখা, এবাৰ এইফালে আহা। ধুনীয়া কইনা, ধুনীয়া ধুনীয়া কইনা। মই একলাই খাম, এনে মাত চাত নাই আৰু সেই হৈ যাব। তোক খাবাৰ কাৰণে চাওঁ, দৰা ঘৰুৱা আনা মিঠাই, মস্ত ডাঙৰ মাছ, কইনাৰ বইনাকে হাঁহি থকা থকা বইনাক আছে। এ কইনাৰ আইতাক দে, কইনাৰ আইতাক হাঁহি কৈ দিয়ক, হাঁহি কৈ দিয়ক এনেকে। কিয় ইমান বেয়া পায় এই আপিটোক ফটো উঠি? দাঁতকেইটা ভালকে বলি দিয়া, আমাৰ কইনাই ফটো উঠি মস্ত বেয়া পায়। কালি কেমেৰা মানে পইচা কেইটা এনে নিব, কিন্তু কি আজিও ফটো উঠবা ভালকে আৰামছে। অ বঢ়িয়া, বগৰী জিকা হৈ আছে মোৰ, আপোনাক ভিডিঅ' কৰি আছো মই, আপোনাৰ ইউটিউবত আহি যাব, মজা, বঢ়িয়া খুৰী, একদম ৰক।
Guys, aku ready holo second biaya kono karena, ifale Mr. Ulaise, aru moy, aru tiami zau, to side aku. To guys, goduli biaya tahilu, itu mur dada hoy, lorazon, bordotar lora, aru besike video koi nafaki lo karena banyak manusia. Guys, kora ipalu itya, aru aji video tu moy yate kek koro karena mur gatu banyak besi bal no hoy. তো মই কালির বান্ধবীজনীর বিয়ার দেখুৱাম আপোনালোকক আজি আৰু কালি ভিডিওটো মার্চ কৰি দিম তো সাই থাকিব আজি লৈ বাই বাই তো গাইস বিয়ার পৰা ডাইৰেক্ট আৰম্ভ কৰি দিলো আজি ব্লগটো মই যোৱা কালি আপোনালোকক দেখুৱাইছিলু জুৰণত কি কি হৈছিল আৰু এতিয়া মই গদুলি আহিছো বিয়াত দিনত আহি তো দিনত আহিছিলু মই বিয়াত কিন্তু মই ব্লগটো কন্টিনিউ কৰিব নোৱাৰিলু জলদি আহি জলদি গুছি গলো হেই কারণে মোর ব্লগটো করা ন হল আর এতিয়া আইছো গদুলিকে মানে দেরি হল এতিয়া 8টা বাজে গৈছে আর মই অকনমান দেরি থাকিম ঘরত যেহেতু মা নাই হেই কারণে মই দিনত জলদি আহি গুছি গলো আর ব্লগটো করা ন হল এতিয়া মই নতুন কি আকো আরম্ভ কৰিছো আর দেখুৱাই থাকিম পৰিবেশ বিলা বিয়ার চাই দেখিব আর মুখ কেনে কোয়া দেখা আছে কমেন্টত জনাব না পাৰিব মই নিজে কৰিছো মেকআপ খিনি কেনে কোয়া লাগিছে আমার সুন্দরী বিলাক দেখাই দিব রব এয়া অঙ্কিতা সুন্দরী মধু সুন্দরী নিলকি বাইদো আর ওই তো রঞ্জনা চিনিয়ে পাই আগর ব্লগ বিলাক দেখা পাইছে এ ও হেয়ার কল্পনা ও তোমার ইউটিউব চ্যানেল হ্যাঁ কল্পনা এই দুনদুন গো দুনদুন এটা উঠ পাতা
Hey ya, ama dundun ya, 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 dundun. Aru amar koina, so, dunia lagi sana koina. Aru ekhole amar hunduri kita asi. Aku kameramen ya kon man post di dibawa kolle kau nala gak tu parai nolai di disuruh. Insanimia, eh Rohila, makluka, insanimia. Do hoygol khawatai mici, kami khabazam. Amar khawatai hoygol, aru busu aibu ase. Intu zikini disen, zikini dekai diudi aku puna loko. Ya khawatai zamar. Khawatai, khawatai. Ya, mau pergi soal di panti. Aro, itu teror mister. Ya, kamu ayo lok palo ya untukku. Iki aku jual. Aro bilang sopi ator kuali kuali, dada ator. Ini boye suami, aru file koina foto shoot kuriya se pura. Kamera menara bosta. Ya, tolo bohut kosta. Kalau pernah kola kola dekhi se. Oke ni tu, itu na khaya. Bela aru ibar ini dosi pokorit. Lasram nai kene khaya nasa kya. Is is. Masa. Saya sudah di start for my M Kurim. Kau ini gadua bos, jauhnya mau yang tenasi lu, to gadua tu dekuan hall, apna lupa, baki pisor niom kini dekuan di subaru. Kau ini aite gadua ni le, boleh se, thanda tin, se thanda thanda lagi se. Kami kau ini rukia. Dora kita mana dah ibu? Saya rosta, kita masih. Saya rosta bazi ya lu. Dorai boleh tu, amar mainnya mesti zaboleh tu. Ya, benar mami ya ke gadua gadua ise aru dan nyombur kuri bo. Sah, amar kuri ya tu uniform lagi. Ya, hobo nalga kulbe. Tanpa pekut. Hah? Apa lagi dress code logo sih lagi biar dah itu nasi ni. Kamu aku ina kapur pindih setia dorai bokarane ready hoi sih ipale karena aku ina ready hoi sih kamu alpo nama ina tak ready kuri dia sih. Pose pose. Yesa, aru koi nae foto shoot kuri yesa, vale. Tumor bintawat. Aru dora ille moi khawatte jam. Tuh gato ikke bare beha matu ikdom bohi bohi nae naikya yobo doisila ille. Tuh koma time thakim dora kini moi paro jodi. Dekhu am video tu. Apun aloke ikaloke video tu saje kibo. Aru video tu hoyto digol bo kore. Apun aloke skip no korake. Ikaloke sabo. Ya dora yesa mar. Dorak boleh buat karnye. Hola.
Coming, Dora. Video tuh iman kiri tehik koru, akak koru apna loko video tuh saya balpai sese. Jodi video tuh saya balpai sese, dene oleh like, comment, share koi dibo. Aru apuni jodi mau channel itu tuh nuhai, dene oleh subscribe koi dibo. Aru logo thaka bell icon tuh dabba dibo. So, ajiloy, bye bye.